আজি আমি আপোনালোকক এটা এনেকুৱা ধৰণৰ মন্ত্ৰৰ বিষয়ে ক'বলৈ ওলাইছোঁ যি মন্ত্ৰই টকা পইচাক চুম্বকৰ দৰে আকৰ্ষণ কৰে। এইটো মহালক্ষ্মীৰ বীজ মন্ত্ৰ হয় আৰু এই মন্ত্ৰৰ দ্বাৰা আপুনি ধন টকা পইচা আকৰ্ষণ কৰিব পাৰে, ৱেল্থ আপোনাৰ ওচৰত আহিব, আপুনি নিজে এটা মেগনেটৰ নিচিনা হৈ যাব, পইচা আকৰ্ষণ কৰিব পাৰিব নিজৰ ফালে। যদি আপুনি এই মন্ত্ৰটোক সঠিকভাৱে সম্পূৰ্ণ ভক্তিভাৱেৰে জপ কৰিব পাৰে তেতিয়া আপুনি নিশ্চয় সফল হ'ব পাৰিব। আহক জানি লওঁ সেই মন্ত্ৰটোৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত জয় মহালক্ষ্মী লিখিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আপুনি কি কৰিব লাগিব? এখন হালধীয়া কাপোৰেৰে আসন বনাই ল'ব লাগিব আৰু পদ্মবীজৰ মালাৰে এই মন্ত্ৰটো জপ কৰিব লাগিব। বৃহস্পতিবাৰৰ পৰা আপুনি এই মন্ত্ৰ আৰম্ভ কৰিব পাৰিব। ইয়াৰ ফলত আপোনাৰ মুখৰ উজ্জ্বলতা বাঢ়িব, আপোনাৰ দেহত বয়সৰ চাপ নপৰিব, আপোনাৰ ভিতৰত পজিটিভ এনাৰ্জি আহি যাব, আপুনি জীৱনত সঠিক সিদ্ধান্ত ল'ব পাৰিব, সমাজত আপোনাৰ মান সন্মান বৃদ্ধি হ'ব। কাপোৰসকলৰ বাবেও এইটো এটা সঠিক উপায় হয়। ঘৰত সুশান্তিৰ আগমন হ'ব। ঘৰত যদি বহুত কাজিয়া পেচাল লাগি থাকে, বহুত বেছি নিগেটিভ এনাৰ্জি ঘৰত থাকিলে, তেতিয়া এই বীজ মন্ত্ৰ জপ কৰিলে আপোনাৰ জীৱনত পৰিৱৰ্তন নিশ্চিতভাৱে আহিব। যেতিয়া আপুনি এই মন্ত্ৰটোৰ জপ কৰিব শ্ৰীং, তেতিয়া এক গ্লাছত পানী ভৰাই ল'ব, তাৰপিছত এক মালা জপ কৰিব। আপুনি যিমান ইচ্ছা সিমানবাৰে জপ কৰিব পাৰে, কিন্তু কমচে কম এক মালা অৰ্থাৎ 108 বাৰ জপ কৰিবই লাগিব আৰু এই জপটো সম্পূৰ্ণ ভক্তিভাৱেৰে শ্ৰদ্ধাৰে কৰিব লাগিব। মনত অলপো নিগেটিভিটি আহিব দিব নালাগিব। এইটো আপোনাৰ বিশ্বাস আৰু শ্ৰদ্ধাৰ ওপৰত ডিপেণ্ড কৰিব আপুনি কিমানবাৰ জপ কৰিব বিচাৰে। জপ কৰাৰ সময়ত যদি কিবা বেয়া কথা ভাবি থাকে সেইটোও এট্ৰেক্ট হৈ যাব। আমি আগতে কৈছোঁ যে আপুনি চুম্বকৰ দৰে হৈ যাব, সেয়েহে জপ কৰাৰ সময়ত একো নিগেটিভ কথা নাভাবিব। টকা পইচা আপুনি আকৰ্ষণ কৰিব পাৰিব, সুখ আনন্দ আকৰ্ষণ কৰিব পাৰিব, দেহত এটা বিশেষ ধৰণৰ উজ্জ্বলতা আহি যাব, সকলোবোৰ নিগেটিভ এনাৰ্জি আপোনাৰ ভিতৰৰ পৰা ওলাই যাব। সেই সময়ত আপুনি যি কথা ভাবিব সেইটোৱে আপুনি প্ৰাপ্তি কৰিব। সেয়েহে এই মন্ত্ৰটো জপ কৰাৰ সময়ত আপুনি ভাল ভাল কথা চিন্তা কৰিব। আহক এতিয়া এই মন্ত্ৰটো কেনেকৈ জপ কৰিব লাগিব জানি লওঁ। পানী ভৰ্তি গ্লাছটো সন্মুখত ল'ব, তাৰপিছত পদ্মবীজৰ মালাৰে মন্ত্ৰটো কমচে কম এক মালা জপ কৰিব। মন্ত্ৰটো হ'ল শ্ৰীং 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 শ্ৰীং, এনেকৈ 108 বাৰ জপ কৰিব। তাৰপিছত সেই গ্লাছৰ পানীখিনি গোটেই ঘৰটোৰ সকলোবোৰ ঠাইতে অলপ অলপকৈ ছটিয়াই দিব আৰু তাৰপিছত ঘৰৰ যিমান সদস্য আছে সকলোৱে তাৰ পৰা অলপ অলপ পানী খাই দিব। এনেকৈ যদি আপুনি প্ৰতিদিনে কৰে পৰিৱৰ্তন নিশ্চিতভাৱে আহিব। যিবোৰ ব্যক্তিয়ে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰে তেওঁলোকে ইনভেষ্ট কৰাৰ আগতে এইটো মন্ত্ৰৰ জপ কৰি ল'ব লাগে। পজিটিভ চিন্তাধাৰাৰে আপুনি উপায়িত কৰিলে ৰিজাল্ট পাবই। এই মন্ত্ৰটো জপ কৰিবলৈ পূবফালে মুখ কৰি বহিব। যদি আপুনি বহুত খঙত আছে, আপোনাৰ মনটো বহুত বেয়া হৈ আছে, তেতিয়া আপোনাৰ মনত নিগেটিভিটিটো বেছি হ'ব পাৰে, সেয়ে সেই সময়ত আপুনি জপ নকৰিব। সম্পূৰ্ণ শান্ত মগজুৰে আপুনি জপ কৰিলে ৰিজাল্ট বহুত সোনকালেই পাই যাব। সম্পূৰ্ণ বিশ্বাস আৰু ভক্তিভাৱেৰে উপায়িত কৰিব লাগিব, তাৰপিছত চাব কেনেকুৱা ধৰণে আপোনাৰ লাইফত চেঞ্জ আহি যাব। আপুনি যদি বহুত ঠাৰত ডুবি আছে, যদি আপোনাৰ এনেকুৱা অনুভৱ হয় যেন আপোনাৰ টকা পইচাবোৰ জমা ৰাখিব পৰা নাই, অদৰকাৰী কামত খৰচ হৈ আছে, এনেকুৱা ধৰণৰ সমস্যা থাকিলে এই মন্ত্ৰটোৱে আপোনাক বহুত সহায় কৰিব। এই মন্ত্ৰটোৰ সৈতে আৰু এটা মন্ত্ৰ যদি আপুনি জপ কৰিব পাৰে তেনেহ'লে আপুনি বহুত সোনকালে ছাকচেছ হ'ব পাৰিব। মন্ত্ৰটো হ'ল কুবেৰ মন্ত্ৰ। ওম শ্ৰীং ওম হ্ৰীং শ্ৰীং হ্ৰীং ক্লিং বিত্তেশ্বৰাই নমঃ। মহালক্ষ্মীৰ শ্ৰীং মন্ত্ৰটোৰ সৈতে এইটো মন্ত্ৰ 108 বাৰ জপ কৰিব, ৰিজাল্ট বহুত সোনকালে পাই যাব। এটা মন্ত্ৰ হ'ল শ্ৰীং আৰু আন এটা মন্ত্ৰ হ'ল ওম শ্ৰীং ওম হ্ৰীং শ্ৰীং হ্ৰীং ক্লিং বিত্তেশ্বৰাই নমঃ। এই দুয়োটা মন্ত্ৰই 108 বাৰ 108 বাৰ জপ কৰিব। মন্ত্ৰ দুটা জপ কৰি কেনেকুৱা ৰিজাল্ট পায় আমাক জনাব। আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত। তেতিয়ালৈ নমস্কাৰ, শুভৰাত্ৰি।